নমস্কাৰ, খাৰ খোৱাৰ আন এটি নতুন বিৰলৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ খানাত আছে আলু মটৰ বিলাহীৰ চব্জি, মিক্স ভাজি, কেপচিকাম পিঁয়াজৰ ঠাৰি মিক্স কৰি ভজা হৈছে, লগতে আছে দালি আৰু এটা ভজা মাছ। এইখিনি আজি খানাৰ যোগাল। আৰম্ভ কৰোঁ, প্ৰথম দালি দি চাওঁ, মিক্স দালি। দালিটো ধুনীয়া হৈছে। মটৰ বিলাহীটো টেষ্ট কৰি চাওঁ। আলু মেইন মাছটো টেষ্ট কৰি চাওঁ। ধুনীয়া টেষ্টি। আলু বিলাহী মটৰৰ চব্জিটো চাওঁ। ধুনীয়া হৈছে।
ধুনীয়া আছে মাছটো, স্মুথ হৈ গৈছে একদম। মাছটো বহুত তেজ আছে, চব চাফা। তো গাইজ, আজিৰ খানাটো খাই বহুতেই বেছি ভাল লাগিল। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰি দিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।